যিহেতু আজি তিনিদিন আগতে অলরেডি ইনস্ট্রাকশন অসমৰ গোটেই জিলাখনৰ এছ পি সকলক দিয়া হৈছে, বিশেষভাৱে যিখিনি জিলাত তেনেকুৱা চিনেমা হল আছে য'ত পাঠান চিনেমাখন ৰিলিজ হ'ব তাত তেওঁলোকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, কোনো পদেই আমি ভেণ্ডেলিজম এলাউ নকৰোঁ আৰু চিনেমা গোৱাৰ চিনেমা হল অ'নাৰ্ছ তেওঁলোকক আমি সম্পূৰ্ণ নিৰাপত্তা দিম। অলৰেডি ইনষ্ট্ৰাকশ্যন দিয়া হৈছে তাত ছিকিউৰিটি যথেষ্ট থাকিব, কাৰোবাৰ যদি প্ৰটেষ্ট কৰিব লগা আছে নিৰাপদ স্থানত বহি প্ৰটেষ্ট কৰক। এইটো আজি তিনিদিন আগতে অলৰেডি ইনষ্ট্ৰাকশ্যন অসমৰ গোটেই জিলাখনৰ এছ পি সকলক দিয়া হৈছে, বিশেষভাৱে যিখিনি জিলাত তেনেকুৱা চিনেমা হল আছে য'ত পাঠান চিনেমাখন ৰিলিজ হ'ব তাত তেওঁলোকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, কোনো পদেই আমি ভেণ্ডেলিজম এলাউ নকৰোঁ আৰু চিনেমা গোৱাৰ চিনেমা হল অ'নাৰ্ছ তেওঁলোকক আমি সম্পূৰ্ণ নিৰাপত্তা দিম। অলৰেডি ইনষ্ট্ৰাকশ্যন দিয়া হৈছে তাত ছিকিউৰিটি যথেষ্ট থাকিব, কাৰোবাৰ যদি প্ৰটেষ্ট কৰিব লগা আছে নিৰাপদ স্থানত বহি প্ৰটেষ্ট কৰক। এইটো আজি তিনিদিন আগতে অলৰেডি ইনষ্ট্ৰাকশ্যন অসমৰ গোটেই জিলাখনৰ এছ পি সকলক দিয়া হৈছে, বিশেষভাৱে যিখিনি জিলাত তেনেকুৱা চিনেমা হল আছে য'ত পাঠান চিনেমাখন ৰিলিজ হ'ব তাত তেওঁলোকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, কোনো পদেই আমি ভেণ্ডেলিজম এলাউ নকৰোঁ আৰু চিনেমা গোৱাৰ চিনেমা হল অ'নাৰ্ছ তেওঁলোকক আমি সম্পূৰ্ণ নিৰাপত্তা দিম। অলৰেডি ইনষ্ট্ৰাকশ্যন দিয়া হৈছে তাত ছিকিউৰিটি যথেষ্ট থাকিব, কাৰোবাৰ যদি প্ৰটেষ্ট কৰিব লগা আছে নিৰাপদ স্থানত বহি প্ৰটেষ্ট কৰক। এইটো আজি তিনিদিন আগতে অলৰেডি ইনষ্ট্ৰাকশ্যন অসমৰ গোটেই জিলাখনৰ এছ পি সকলক দিয়া হৈছে, বিশেষভাৱে যিখিনি জিলাত তেনেকুৱা চিনেমা হল আছে য'ত পাঠান চিনেমাখন ৰিলিজ হ'ব তাত তেওঁলোকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, কোনো পদেই আমি ভেণ্ডেলিজম এলাউ নকৰোঁ আৰু চিনেমা গোৱাৰ চিনেমা হল অ'নাৰ্ছ তেওঁলোকক আমি সম্পূৰ্ণ নিৰাপত্তা দিম। অলৰেডি ইনষ্ট্ৰাকশ্যন দিয়া হৈছে তাত ছিকিউৰিটি যথেষ্ট থাকিব, কাৰোবাৰ যদি প্ৰটেষ্ট কৰিব লগা আছে নিৰাপদ স্থানত বহি প্ৰটেষ্ট কৰক। এইটো আজি তিনিদিন আগতে অলৰেডি ইনষ্ট্ৰাকশ্যন অসমৰ গোটেই জিলাখনৰ এছ পি সকলক দিয়া হৈছে, বিশেষভাৱে যিখিনি জিলাত তেনেকুৱা চিনেমা হল আছে য'ত পাঠান চিনেমাখন ৰিলিজ হ'ব তাত তেওঁলোকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, কোনো পদেই আমি ভেণ্ডেলিজম এলাউ নকৰোঁ আৰু চিনেমা গোৱাৰ চিনেমা হল অ'নাৰ্ছ তেওঁলোকক আমি সম্পূৰ্ণ নিৰাপত্তা দিম। অলৰেডি ইনষ্ট্ৰাকশ্যন দিয়া হৈছে তাত ছিকিউৰিটি যথেষ্ট থাকিব, কাৰোবাৰ যদি প্ৰটেষ্ট কৰিব লগা আছে নিৰাপদ স্থানত বহি প্ৰটেষ্ট কৰক। এইটো আজি তিনিদিন আগতে অলৰেডি ইনষ্ট্ৰাকশ্যন অসমৰ গোটেই জিলাখনৰ এছ পি সকলক দিয়া হৈছে, বিশেষভাৱে যিখিনি জিলাত তেনেকুৱা চিনেমা হল আছে য'ত পাঠান চিনেমাখন ৰিলিজ হ'ব তাত তেওঁলোকক ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, কোনো পদেই আমি ভেণ্ডেলিজম এলাউ নকৰোঁ আৰু চিনেমা গোৱাৰ চিনেমা হল অ'নাৰ্ছ তেওঁলোকক আমি সম্পূৰ্ণ নিৰাপত্তা দিম। অলৰেডি ইনষ্ট্ৰাকশ্যন দিয়া হৈছে তাত ছিকিউৰিটি যথেষ্ট থাকিব, কাৰোবাৰ যদি প্ৰটেষ্ট কৰিব লগা আছে নিৰাপদ